মই সকলো জানো, কিন্তু জনাৰ পাছতো দেখোন তহঁত ডাঙৰ হোৱা বুলি, তহঁত প্ৰতিষ্ঠিত হোৱা বুলি ভাবিবলৈ মোৰ অকণো মন নাযায়ো। তাই আপোনাক ভাল পাওঁ বুলি কোৱাই নাই, তাই কোৱাই নাই আৰু আপুনি 4-5 পেক মাৰি দিলে। মোৰ প্ৰেম কেৱল তোমাৰ সৈতে, সেই ভাল পোৱা ক্ৰছ কৰি মোৰ জীৱনলৈ কোনেও প্ৰৱেশ কৰিব নোৱাৰে ঋষভ। স্নেহবন্ধন আজিৰ খণ্ডটি উপভোগ কৰক নিশা 8:30 আৰু 10:30।